কনজাংটিভাইটিস ইতিমধ্যে সকলে গমে পাইছে যে এই ভাইরাল ইনফেকশন এতিয়া যি ধরনের বৃদ্ধি পাব ধরেছে কোন কোন শিশু সকলকে ধরে এতিয়া ছাত্র ছাত্রী সকল বিশেষক আক্রান্ত হওয়া দেখা পাওয়া গেছে যেহেতু বিদ্যালয় যায় এজনের পর আন এজনলে খুব সোনকালে এই রোগবিধ বিয়পিছে যেহেতু ভাইরাল ইনফেকশন হয় গতি এই সময়ত সকল লোকে যথেষ্ট চিন্তিত হয়ে আছে কারণ সকলে নিজের কামলে যাব লাগে বা ছাত্র ছাত্রী সকল স্কুললে সদায় যাব লাগে কিন্তু এই সময়ত কি ধরনের সকলে এই রোগবিধর পর নিজকে বসায় রাখব পার আর এই ভাইরাল ইনফেকশনটা আসলতে কি ধরনের বিয়পে সকলে ভাবি আছে যে হয়তো যার হয়েছে চকুলে চালেই এই রোগবিধ বিয়পে নেকি সেয়া কি সচা আমি চিকিৎসকর পর জানিম যেহেতুকে আমি শঙ্করদেব নেত্রালয়ত উপস্থিত আছো আমার সত্যি জ্যেষ্ঠ চিকিৎসক আছে আমি জানিম বাইদেউ এই যে ভাইরাল ইনফেকশন এটা হয়ে আছে যথেষ্টখানি বৃদ্ধি পাইছে বহুখিনি শিশু আক্রান্ত হয়েছে ছাত্র ছাত্রী বা অন্য ডাঙর লোক সকল আক্রান্ত হয়েছে গতি এই বিয়পার যে প্রক্রিয়াটা কেনকা মানুষ চকুলে চালে বিয়পে বলে ভাবে কিন্তু এটা সচা নে বারো নাই নাই এই কথাটো সচা নহয় যে চকুলে চালে যে বেমারটা বিয়পে একচুয়ালি এটো এটা ইনফেকশন বা এটা প্রথমতে এটা ইনফ্লেমেশন হয় যেটা ভাইরাল হয় আর তারপর এটো ব্যাকটেরিয়াল ইনফেকশনও তার লগত থাকে যেহেতু এটা এটো ইনফেক্টিভ হেৰি হয় বেমার হয় তো এটো প্রত্যেককে বিয়পিব পারে যদি আপনার চকুরপরা চকুর পানি লগা কাপড় রুমাল বা যিকোনো বস্তু আপনি শুইছে চকু চুই চকুর যে ময়লাটা আছে সেই ময়লাটা দিয়ে আপনি যিকোনো বস্তু চুইছে আর সেই বস্তুটো বেলেগ এজনে ধরেছে আর সেই তেখেতে হাতখন নোধোয়াকে নিজের চকুত লগাই দিছে তেতিয়াহলে হে এটো বিয়পিব এনেকুৱা নহয় যে আপনি চুয়া তেখেতক চকুয়ে চকুয়ে চালে বিয়পিব সাধারণতে কোনো সয়েল বস্তু যেটো ধর চকুত ফেস করে লগা বা চকু পানি লগা ইনফেক্টেড মানুষজনের এই লগা বস্তুবোৰ আপনি শেয়ার করব নালাগে যেনেকে রুমাল হোক টাওয়েল হোক বা মোবাইলটোৱে ইউজুয়াল সাধারণত আমি যেবিলাক বস্তু আমার লগত থাকে এইবিলাক শেয়ার করব নালাগে হাত নোধোয়াকে এইটোৱে মেইন কারণ বিয়পার হলে কেনেকুৱা হয় মানে চকুটো কেনেকুৱা হয় যে বা কেনেকৈ গম পাম যে মোৰ এই মানুহজনৰ ৰোগ হৈছে হয়তো আমি গম কেনেকৈ পাম বা তেওঁৰ পৰা আমি আঁতৰি থাকিম হয় সাধাৰণতে চকু ৰঙা পৰাটো প্ৰথম চিমটম দেখা যায় চকুটো ৰঙা পৰে তাৰপিছত চকু খচখচনি এটা হয় আৰু লগত চকুৰ পৰা পানী পৰে যিহেতু এইটো এটা ভাইৰেল ইনফেকশ্যন চকু পানী পৰা ৰঙা পৰা খচখচনিটো কমনলি থাকে তার উপরও ইয়াত যদি ব্যাকটেরিয়াল হয় এই ইনফেকশনটো তেতিয়া আপনি দেখব যে কি চকুর পতাবিলাক বান্ধি ধরে তারপর আমার চকুর ময়লাটো রংটো অল্প বদলি যায় ডাঠ হয়ে যায় যেন অল্প হালধিয়ার ফাললে অল্প ডাঠ হয়ে যায় রাতেপা খুলি চকু খুলিবলে দিগদার হয় চকুর যে আমার বগা অঙ্গটো আছে সেই বগা অঙ্গটোর উপর এখন খুব পাতল চামনি থাকে যখন কনজাংটাইভা বলে কয় আর সেই কনজাংটাইভাখনে ইনফ্লেমেশন হয়ে আছে বা হেরিগত তার ইনফেকশনটো হয়ে আছে সেই জেগাডোখর আপনার ফুলি আহিব ধর আর দেখাত মানে সাধারণত দেখিলে ভয় লাগে মাক দেউতাকর অভিভাবকতর বা লড়া ছাত্রবিলাকে ভয় খায় লগত চকুর পতাটো আপনার ফুলি থাকিব পারে তো এইবিলাক কিছুমান কমন সিমটম যেটো আমি দেখা পাও হেতুয়ে হয়েছে আপনার কনজাংটিভাইটিসর মোস্ট কমন সিমটম মানে প্রতিকারটো কেনেকুৱা হব এটা আমি আপনার মানে বাসি কেনেকৈ থাকিম হয় হাইজিন সদায় সব বস্তুরে প্রতিকার ইয়ার ভিতৰত মূল হৈছে আপোনাৰ হেণ্ড হাইজিন বুলি ক'লে আমি বুজোঁ যে কি হাতখন ঘনাই ধুব লাগে আপুনি হাতখন নোধোৱাকৈ যিকোনো বস্তু চুই আপুনি চকুত লগাই দিব নালাগে হাতখন চকুত লগোৱাৰ লগে লগে সেই বীজাণুটো আপোনাৰ চকুত গুচি যাব নহয় জানো বা কোনোবা এজন ৰোগী হয় সেই ৰোগীৰ চকুৰ পৰা ওলোৱা সেই চকুৰ পানীখিনি বা আপোনাৰ ফেচকুৰিখিনি দিয়ে সেইখিনি আপুনি চোৱাৰ পিছত সেইখিনি আপোনাৰ চকুত গুচি যাব সেইকাৰণে হাতখন কেতিয়াও নোধোৱাকৈ চকু মুখ নাক সৰু ল'ৰা ছোৱালী চবতে চুৱে সেইবিলাকত কেতিয়াও চুব নালাগে প্ৰথম সেইটো কথা দ্বিতীয় কথাটো হৈছে মুখৰ হাইজিনো আপুনি মেইনটেইন কৰিব লাগিব সেই মুখৰ হাইজিন মেইনটেইন কৰিবলৈ যাওঁতে আপুনি কেতিয়াও টেপৰ পানীলৈ চকুত জোৰ জোৰকৈ মাৰি দিব নালাগে যেনেকৈ আপুনি নৰ্মেলি মুখখন ধুৱে ফিল্টাৰ পানী লওক বা নৰ্মেল টেপৰ পানী চকু বন্ধ কৰি চকু মুখখন ভালকৈ ৰাখক সেইটো হৈছে ফেচ হাইজিন আপুনি সেইটো হাইজিন মেইনটেইন কৰি ৰাখিব আৰু চকুৰ হাইজিন আৰু এটাত হয় সাধাৰণতে যিবিলাক লোকে কণ্টেক্ট লেন্স পিন্ধে এনেকুৱা সময়ত কণ্টেক্ট লেন্সটো এভইড কৰিব কাৰণ কি কণ্টেক্ট লেন্সৰ চলিউশ্যন থাকে সেই চলিউশ্যনটোতো আপুনি ইনফেক্টিভ সেই মানে বীজাণুটো আপুনি তাতে থাকি যাব সেইটোৰ পৰা আৰু বিয়পিব কণ্টেক্ট লেন্স পিন্ধা এভইড কৰিব আৰু ইউজুৱেলি আমাৰ যিটো
কসমেটিকৰ কথাটো ক'ব বিচাৰিছোঁ যে কি আই কসমেটিক্স যেনেকৈ আপোনাৰ আই কাজল মাস্কাৰা সেইবিলাক আপোনালোকে যদি পুৰণা হৈ গৈছে ছিক্স মান্থছ ওপৰ হৈ গৈছে আপোনালোকে ইউজ নকৰিব যেতিয়া আপুনি দেখিছে যে কি আপোনাৰ খচখচনি চকু খচখচনি আৰম্ভ হৈ গৈছে বা লাহেকৈ চকুটো ৰঙা পৰিব ধৰিছে সেই আই কসমেটিক্সবিলাক অকণমান এভইড কৰিব চ' এইবিলাক কিছুমান মানে আপোনালোকে প্ৰতিকাৰৰ কাৰণে ইউজ কৰিব পাৰে আৰু এতিয়া দেখা গৈছে এনেকুৱা হৈছে যে স্কুল বন্ধ দিব লগা হৈছে সৰু ল'ৰা ছোৱালী তেওঁলোকে গমো নাপায় কি হৈ আছে ইজনৰ পৰা সিজনলৈ খুব সোনকালে বস্তুটো বিয়পিছে স্কুল বন্ধ দিব লগা হৈছে এনেকুৱা ধৰণৰ ঘটনা হৈছে বা অসমত বহুখিনি হৈছে কেইবা হাজাৰ মানে ৰোগ এতিয়া ধৰা পৰিছে সেইটো বেচিকেলি সেই প্ৰিভেনশ্যনটোতে এই স্কুলৰ কথাটো যিহেতু আপুনি ক'লে আমি এডভাইচ কৰোঁ যে আপোনালোকে ক্ৰাউডেড প্লেচবিলাক ভিজিট নকৰিব কাৰণ কি যদি আপুনি ইনফেক্টিভ আপোনাৰ অলৰেডি কনজাংটিভাইটিছ হৈছে আপুনি বিয়পাই দিব কাৰণ কি আপুনি জাৰ্মৰ চ'ৰ্চ হয় বা অন্য এজনৰ যাৰ হৈ আছে তেখেতো যদি সেই ক্ৰাউডটোত আহিছে তেতিয়া তেখেতৰ পৰা বিয়পিব পাৰে সেইকাৰণে আমি বিচাৰোঁ যে কি ক্ৰাউডেড প্লেচত যাব নালাগে তো স্কুলত সাধাৰণতে এইটো ডিফিকাল্ট হৈ যায় ল'ৰা ছোৱালীবিলাকৰ কাৰণে যে তাহাঁতি ইটো সেইটোৰ বস্তু শ্বেয়াৰ নকৰাটো সেইকাৰণে স্কুল বন্ধ কাৰণে মানে ভবা হৈছে আৰু সেই কথাটো এক নম্বৰ আৰু দ্বিতীয় কথাটো যদি ধৰি লওক আপুনি অফিচত কাম কৰি আছে বা কিছুমান কাৰণত আপুনি যাব লগা হৈছে আপুনি অলৰেডি ট্ৰিটমেণ্ট লৈ আছে তেতিয়া আপুনি চশমাযোৰ পিন্ধি যাব পাৰে নিজকে আইচলেট কৰি কামখিনি কৰিব পাৰে চেনিটাইজ কৰিব পাৰে নিজৰ হাতবিলাক আৰু ঘনাই হাতখন ধুই থাকিব পাৰে তো সেইটো এটা পদ্ধতি যাৰ পৰা আপুনি ইয়াৰ পৰা মানে সোনকালে এইটো বস্তু কণ্ট্ৰল কৰিব পাৰে আৰু বহু এনেকুৱা লোক আছে যে বেমাৰ হ'লেই সাধাৰণতে ফাৰ্মাচীলৈ গৈ মেডিচিন লয় তেনেকৈ সেইটো কিমান দূৰলৈকে মানে আমি আপোনালোকক অনুৰোধ জনাম যে আপোনালোকে কেতিয়াও অভাৰ দ্য কাউণ্টাৰ ড্ৰাগছ ইউজ নকৰিব অভাৰ দ্য কাউণ্টাৰ ড্ৰাগছৰ কথা হৈছে যে আপোনাৰ চকুত ৰঙা পৰিছে বা ঘৰত আপোনাৰ কাৰোবাৰ চকু ৰঙা পৰিছে আপুনি ফাৰ্মাচীলৈ গ'ল ফাৰ্মাচী গৈ মেলি ক'লে চকু ৰঙা পৰা এটা দৰৱ দি দিয়ক কিন্তু চকু ৰঙা পৰাৰ কাৰণ বহুত যেনেকৈ মই অলৰেডি আপোনাক কৈছোঁ ভাইৰেল হ'ব পাৰে বেক্টেৰিয়েল কনজাংটিভাইটিছ হ'ব পাৰে কিন্তু এলাৰ্জিও এটা ওৱান অফ দ্য কজ কেতিয়াবা কেমিকেল পৰিছে কেতিয়াবা চকুত কিবা কুটা পৰিছে তাৰ কাৰণেও চকু ৰঙা পৰিব পাৰে চকু ৰঙা পৰা এটা চিম্পটম হয় কিন্তু সেইটো চব বেমাৰৰ কাৰণে নহয় তাৰমানে একে দৰৱ নহয় সেইকাৰণে অভাৰ দ্য কাউণ্টাৰ মেডিচিন কেতিয়াও ইউজ নকৰিব এক নম্বৰ কথা আপোনাৰ যদি আপুনি গাঁৱত আছে বা আপুনি এনেকুৱা এটা জেগাত আছে য'ত আপোনাৰ অকল প্ৰাইমেৰী হেল্থ চেণ্টাৰটো আছে তেতিয়াহ'লে ইমিডিয়েটলি আপুনি প্ৰাইমেৰী হেল্থ চেণ্টাৰত যাওক আপুনি ইউ টেক ট্ৰিটমেণ্ট তাতে আপুনি ট্ৰিটমেণ্ট লওক আৰু আপোনাৰ যদি সুবিধা আছে যে কি আই স্পেচিয়েলিষ্টৰ ওচৰত আপুনি সোনকালে আহিব পাৰে তেতিয়াহ'লে আপোনালোকে আহক আই স্পেচিয়েলিষ্টৰ ওচৰত আৰু ইয়াতে শংকৰদেৱ নেত্ৰালয়ত আমি অলৰেডি আমাৰ এটা কনজাংটিভাইটিছৰ কাৰণে এটা অলৰেডি ছেটআপ এটা কৰি থোৱা আছে স্পেচিয়েলি আপোনালোকক আমি অনুৰোধ জনাইছোঁ যে আপোনালোকে আমাৰ এই সুবিধাটো লওক মানে কেনেকৈ কৰিছে যিহেতু সেই ৰোগীসকলৰ কাৰণে সুকীয়াকৈ আপোনালোকে ব্যৱস্থা হয় হয় সেই ৰোগীসকলক আমি সুকীয়াকৈ ব্যৱস্থা কৰিছোঁ যাতে তাহাঁতি ইমাৰ্জেঞ্চি ট্ৰিটমেণ্ট ইমিডিয়েটলি একদম ফাৰ্ষ্ট কাম ফাৰ্ষ্ট চাৰ্ভ হিচাপে তাহাঁতসকলে পায় আৰু সোনকালে এই বেমাৰৰ পৰা মানে পৰিত্ৰাণ কৰিব হয় হয় গতিকে এয়াই হৈছে চিকিৎসকৰ পৰামৰ্শ এই মুহূৰ্তত ইতিমধ্যে তেওঁ স্পষ্ট কৰিছে যে চকুৱে চকুৱে চালেই এই ৰোগবিধ নিবিয়পে কেৱল যাৰ এই ৰোগবিধ হৈছে সেই লোকৰ কোনো ধৰণৰ বস্তু বা তেওঁৰ সংস্পৰ্শলৈ আহিব নালাগে আৰু সেইধৰণে নিজকে এই ৰোগবিধৰ পৰা আঁতৰাই ৰাখিব পাৰি আৰু চিকিৎসকৰ পৰামৰ্শ লৈ ইয়াৰ যি ৰোগ ট্ৰিটমেণ্ট আছে সেই ট্ৰিটমেণ্ট সকলোৱে গ্ৰহণ কৰিব লাগে কাৰণ এই সময়ত পেনিক হ'ব নালাগে ধৈৰ্য সহকাৰে বা যি চিকিৎসা পদ্ধতি আছে সেই পদ্ধতি লৈ উচিত ব্যৱস্থাৰে চিকিৎসা কৰি নিজকে এই ৰোগৰ পৰা সকলোৱে মুক্ত কৰি ৰাখিব পাৰিব